অমৃত সৰোবৰৰ ডি পি আৰ আপলোডিঙৰ ক্ষেত্ৰত কিবা যদি ভুল থাকি যায় তাক কেনেদৰে শুধৰাব পাৰি এই ভিডিঅ'টোৰ জৰিয়তে জানো আহক। উদাহৰণস্বৰূপে ব্লক ইঞ্জিনিয়াৰে ফৰৱাৰ্ড কৰা এটা স্কিম ভিডিঅ' লগিনত খুলি দেখা পোৱা গ'ল যে স্কিমটোত ডি পি আৰ বি অ' কিউ আৰু বি অ' কিউৰ এক্সেল ফাইলটো আপলোড নিদিয়াকৈ ফৰৱাৰ্ড হৈ আহিছে। তেনে ক্ষেত্ৰত ভিডিঅ'য়ে স্কিমটো নেক্সট লেভেললৈ ফৰৱাৰ্ড কৰাৰ পৰিৱৰ্তে ব্লক ইঞ্জিনিয়াৰ লেভেললৈ ৰিভাৰ্ট কৰিব লাগিব। তেওঁ যেতিয়া স্কিমটোৰ তলৰ পিনে আহি ফৰৱাৰ্ড আৰু ৰিভাৰ্ট অপশ্যন থাকে, তেওঁ ৰিভাৰ্টত ক্লিক কৰাৰ লগে লগে ভিডিঅ'ৰ মোবাইল অথবা ইমেইললৈ এটা অ' টি পি আহিব। সেই অ' টি পিটো এণ্ট্ৰি কৰাৰ পিছত ভিডিঅ'জনে এটা ৰিমাৰ্কছ লিখি ব্লক ইঞ্জিনিয়াৰ লেভেললৈ ঘূৰাই পঠাব পাৰিব। এতিয়া ব্লক ইঞ্জিনিয়াৰ লেভেলত লগ ইন কৰি লেফ্ট ছাইডে থকা ডি পি আৰ লিংকত ক্লিক কৰিলে যিখিনি স্কিমৰ ডি পি আৰ আপলোড হৈ আছে সেই লিষ্টখন আমি দেখা পাম। আৰু যিটো স্কিমৰ ষ্টেটাছত ৰিভাৰ্ট বুলি লিখা হৈ আছে তেতিয়া আমি বুজিম যে সেই স্কিমটো ডি পি আৰ আপলোডিঙত কিছু ভুল থকাৰ বাবে হায়াৰ লেভেলৰ পৰা স্কিমটো ৰিভাৰ্ট কৰিছে। এতিয়া আমি ইয়াৰে তিনিটা দেখাই আছে, তিনিটাৰ ভিতৰত আমি যিকোনো এটা স্কিমটোত কোডটোত ক্লিক কৰিলোঁ। কৰি চাওঁতে দেখা পালোঁ যে বি অ' কিউ ডি পি আৰ আদি আপলোড হোৱাই নাই আৰু বি অ' কিউৰ এক্সেল ফাইলটো আপলোড হোৱা নাই। গতিকে আমি প্ৰথমে ডি পি আৰ আৰু বি অ' কিউখন আপলোড কৰিবৰ কাৰণে দুটা ফল্ডাৰ বনাই ল'ব লাগিব। তাৰ বাবে আমি ক্ৰিয়েট ফল্ডাৰত ক্লিক কৰিলোঁ, কৰি পেলাই ডি পি আৰ নাম দি পেলাই ছেভ কৰিলোঁ। আকৌ এতিয়া বি অ' কিউ ফল্ডাৰ কাৰণে বি অ' কিউ লিখি আমি ছেভ কৰি ল'লোঁ। এতিয়া প্ৰথমে বি অ' কিউ ফল্ডাৰটো খুলি তাত আমি আপলোডিঙত গ'লোঁ। আপলোড বটনত ক্লিক কৰাৰ লগে লগে আমাৰ বি অ' কিউখন যিটো আমাৰ হাৰ্ড কপি চাইন কপি আছে সেইটো আমি লিংক কৰিলোঁ। কৰাৰ পিছত যেতিয়া আমি আপলোড হোৱা দেখা পালোঁ, দেখাৰ লগে লগে আমাৰ এটা ইৰৰ মেছেজ আহিলে, ৱাৰ্ণিং মেছেজ আহিছে যে অলৰেডি ফাইল নেমটো এক্সিষ্ট। ইয়াৰ পৰা আমি গম পালোঁ যে আমি আগতে বি অ' কিউ ফাইলটো আপলোড কৰিছিলোঁ আৰু কিবা কাৰণত চাগে আমি আকৌ ডিলিট কৰি দিলোঁ। গতিকে পুনৰ আপলোড কৰিবলৈ হ'লে আপলোড লিংকত গ'লোঁ, গৈ পেলাই এইবাৰ বি অ' কিউৰ যিটো ফাইল নেম দিব লাগে ফাইল নেমটো আমি অকণমান সলাই দিলোঁ। সলাই দি পেলাই আমি ছেভত ক্লিক কৰাৰ লগে লগে ছাকচেছফুল আমাক শ্ব' কৰিছে। একেদৰে চাইন ডি পি আৰটো যিহেতু আপলোড হোৱা নাছিলে, পুনৰ ডি পি আৰ ফল্ডাৰ খুলি তাত আপলোডত লিংকত ক্লিক কৰি আমি চাইন ডি পি আৰখন আপলোড কৰিলোঁ। এতিয়া আমি বেক বটমত ক্লিক কৰি বি অ' কিউৰ এক্সেল ফাইলটো আপলোড কৰিবৰ দৰকাৰ হৈ আছে, গতিকে আমি বেক কৰি ল'লোঁ। বেক কৰি বি অ' কিউ এক্সেল ফাইলটো আপলোড কৰিবৰ বাবে আপলোড এপ্ৰুভ ডি পি আৰত আমি ক্লিক কৰিব লাগিব। ইয়াত ক্লিক কৰাৰ পিছত আমি চুজ ফাইলত গ'লোঁ। চুজ ফাইলত ক্লিক কৰি আমি বি অ' কিউৰ এক্সেল ফাইলটো লিংক কৰি ভিউ বটনত ক্লিক কৰাৰ লগে লগে আমাৰ স্ক্ৰীণত ডাটাখিনি শ্ব' হৈছে। এই ডাটাখিনি আমি চাই যদি শুদ্ধ থকা যেন আমি পাওঁ তেতিয়াহ'লে তলৰ পিনে আহি পেলাই নোট ফাইলৰ যিটো মানে বক্স আছে তাত এটা আমি নোট লিখিব লাগিব। লিখি পেলাই আমি ছেভত ক্লিক কৰিলে ছাকচেছ দেখাব আৰু আমাৰ ডি পি আৰ আপলোডিং, বি অ' কিউ আপলোডিং, বি অ' কিউৰ এক্সেল ফাইলটো আপলোডিং কৰাৰ কাম সম্পূৰ্ণ হ'ল। এই স্কিমটো ডি পি আৰৰ লগত পুনৰ ভিডিঅ'লৈ পঠাবলৈ হ'লে ফৰৱাৰ্ড বটনত ক্লিক কৰিব লাগিব। ইয়াত ক্লিক কৰাৰ লগে লগে ব্লক ইঞ্জিনিয়াৰৰ মোবাইল আৰু ইমেইলত এটা অ' টি পি আহিব। সাধাৰণতে ব্লক ইঞ্জিনিয়াৰ লেভেলত স্কিম ক্ৰিয়েশ্যন কৰোঁতে বা ডি পি আৰ আপলোড কৰোঁতে কোনো অ' টি পি নাহে, কিন্তু ৰিভাৰ্ট
করা স্কিম যদি আমার লেভেলে ব্লক ইঞ্জিনিয়ার লেভেলে আহে সেইটো পুনের ফরওয়ার্ড করার ক্ষেত্রে কিন্তু ওটিপি এন্ট্রি করব লাগিব। এটা আমার মেসেজত অহা যে ওটিপি আছিল ওটিপিটা ভরালো, ভরার লগেলগে এমপ্লয়ী নামটো সিলেক্ট করবলে আহিলে আমি তাক সিলেক্ট করলো, করে পেলায় একটা রিমার্কস লিখি পেলায় ফরওয়ার্ড বটমত ক্লিক করলে স্কিমটো মডিফাই ডিপিআর আর মডিফাই বিওকিউর লগত নেক্সট লেভেললে গুছি যাব। এনেদরে স্কিম এটা রিভার্ট করে ভুল হয়ে থাকা ডাটাসমূহ শুদ্ধ করব পৰা যায়। ধন্যবাদ।